নমস্কাৰ, পুনৰ এটি নতুন খণ্ডলৈ মই নিশা আপোনালোকৰ মাজত। আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় অনুষ্ঠান কেপছৰ 5 মিনিটৰ পেট পূজা। আজি মোৰ লগত অতিথি হিচাপে আছে অসমৰ চলচ্চিত্ৰ জগতৰ এগৰাকী জনপ্ৰিয় পৰিচালক তথা কোৰিঅগ্ৰাফাৰ চিম্পল গগৈ। চিম্পল বা, স্বাগতম জনাইছোঁ। থেংক ইউ। 5 মিনিটৰ পেট পূজা অনুষ্ঠানটোৰ নাম। দেখাত 5 মিনিট লগা নাই ন? ইংৰাজীত বহুত বস্তু দেখিছোঁ আচলতে। বস্তুটো হৈছে একো নাই, আলু বইল কৰিব লাগে আৰু কণী বইল কৰিব লাগে। প্ৰথমে আলু, যিহেতু ইয়াৰ মেইন হেৰিটো হৈছে আলু, ইয়াত মেইন বস্তু কাটা কাটিং লৈ চব কথা। গাজৰটো তেনেকে চাৰি চুকীয়াকে কাটে, গাজৰটো বইল কৰিব লাগিব। চেম ৱে তিয়ঁহটো আমি কাটিম। চেম ৱে কণীটো কাটিব লাগিব। সব আমি এটা বাউলত মিক্স কৰি ল'ম। এতিয়া ইয়াত আছে এই কণটো, খুব মাষ্ট কণটো লাগিব। আৰু ইয়াত ছচেজ, এইটো এইটো কাটিব লাগিব চেম। কাটাটো হৈ গ'ল, এইখিনি মই ইয়াত ঢালি দিওঁ। ঢালি দিওঁ ইয়াতে। এতিয়া লাষ্ট মেইন ৰাছিয়ান চালাডৰ মেইন বস্তুটো হৈছে মায়নিজ। ভাল মায়নিজ লৈ ইয়াত মিক্স কৰি দিম, গোটেইটো মিক্স কৰি দিব লাগে। আৰু টেষ্টৰ কাৰণে অকণমান নিমখ স্প্ৰিংকল কৰি দিব লাগে। দালচিনি চালাড, প্ৰপাৰ ৰাছিয়ান চালাড হৈ গ'ল। তাৰমানে হৈ গ'ল, ডান। তুমি এতিয়া খাই চাব পাৰা। মই খাওঁ, টেষ্ট কৰোঁ, কিন্তু কাম কি চলি আছে চিম্পল বা আচলতে কামৰ কথা হোৱা নাই এতিয়া বৰ্তমান। মই ৰিচেণ্টলি একো কৰা নাই, এতিয়া মানে স্ক্ৰিপ্ট এখনত কাম কৰি আছোঁ আৰু চাগে মুম্বাই মুভ কৰি আছোঁ। তোমাৰ মানে হেৰি, এই কাম এটাৰ কাৰণে, এই সদায় কাৰণে নহয়, এতিয়া স্ক্ৰিপ্টৰ কাম কৰিবলগীয়া আছে তাতে। ফাৰ্ষ্ট উইকত কাৰণ বাহিৰত গৈ নেশ্যনেল লেভেলত গৈ আমাৰ অসমৰ যদি শিল্পীসকলে গৈ তাতে কাম কৰেগৈ, আমাৰ কাৰণে বিৰাট গৌৰৱৰ কথা আচলতে। ইয়াৰে প্ৰজেক্ট হয়, কিন্তু তাতে মানে তাতে কাম চলে, স্ক্ৰিপ্টিংটো তাত হৈ আছে। ঠিক আছে, তো মই টেষ্ট কৰোঁ। এইটো ভাল বুলি ক'বই লাগিব, কাৰণ এইটো ৱৰ্ল্ডৰ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট। সঁচাকৈয়ে ভাল হৈছে। চ' এতিয়া নেক্সট টাইম আৰামছে বনাই থৈ দিবা ঘৰত, বনাই আৰু যদি তুমি বিচৰা পিঁয়াজ কাটি দিব পাৰা, কিন্তু মই ভাল নাপাওঁ তাৰমানে, বাট একৰ্ডিং টু টেষ্ট পিঁয়াজ নাথাকে। ঠিক আছে, আমি একটু টেষ্ট অনুযায়ী ইয়াত আমি পিঁয়াজ দিব পাৰোঁ, গতিকে আপোনালোকে গম পালে কি কি ইনগ্ৰিডিয়েণ্টছ দৰকাৰ হ'ব প্ৰপাৰ ৰাছিয়ান চালাড বনাবৰ কাৰণে। আৰু ডেফিনেটলি ঘৰত ট্ৰাই কৰোঁ বুলি আশা কৰোঁ, কাৰণ মইতো ট্ৰাই কৰিমেই আৰু মই খামেই, ইমানেই টেষ্টি লাগিছে। থেংক ইউ ছ' মাছ চিম্পল বা, ভাল লাগিলে, ভাল এটা ৰেচিপি শিকালাহি আহি, আৰু দৰ্শকসকলো আমাৰ উপকৃত হৈছে এই অনুষ্ঠানটো চাই মই ভাবোঁ। গতিকে দৰ্শকসকল, অহাটো খণ্ডত পুনৰ এটা নতুন ৰেচিপি, এগৰাকী নতুন অতিথি লৈ আমি আপোনালোকৰ আগত উপস্থিত হ'ম। মই থেংক ইউ ছ' মাছ, কিচেনত জেনেৰেলি মানে মোক মানুহে দেখা নাপায়, তুমি ফাৰ্ষ্ট আনিলা অন কেমেৰা, সেইটোৱে আচলতে মই মানে ভাবোঁ যে যিখিনি মানুহ কিচেনত মই নেদেখোঁ সচৰাচৰ আৰু যিসকলে মানে মই দেখা নাপাওঁ যে কিচেনত পাকঘৰত সোমোৱা, আহি যেতিয়া মোৰ ইয়াত বনাইহি প্ৰত্যেকটো ৰেচিপিয়ে বিৰাটেই ধুনীয়া হয় আচলতে খাবৰ কাৰণে। মানে সুপ্ত প্ৰতিভা বুলি কয় শিকি অহা, বাট মোৰ নিজৰ নহয়, ভাল লাগিলে আচলতে, ভাল লাগিলে। তো দৰ্শকসকল, অহাটো খণ্ডত পুনৰ লগ পাম, চাই থাকিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান কেপছৰ 5 মিনিটৰ পেট পূজা।